পোৱা নাই গ্ৰীন কালাৰটো তুমি মোক গিফট কৰিবা বুলি সকুৰে কিবা জলক টপক দেখিছো আজি মই আছো ফেন্সি বজাৰত থকা জ্যোতি সিল্ক সেন্টার যিখন হৈছে হোলসেলার ইয়াতে আপোনালোকে পাই যাব কোয়ালকুসিৰ লেপটেষ্ট কৰা পিয়ৰ পাটৰ কাপোৰ এয়া চাওক কি ধুনীয়া ধুনীয়া কালেকশ্যন আছে মই ভালদৰে আপোনালোকক দেখাই আছো ভিডিঅটো চাই থাকিব দেই সো ফার্স্টতে আপোনালোকৰ সুবিধার্থে মই জ্যোতি সিল্ক সেন্টারৰ এড্রেসটো কৈ দিবলৈ ওলাইছো জ্যোতি সিল্ক সেন্টারখন আছে ফেন্সি বজাৰৰ SRCB ৰোডত আৰু SRCB ৰোডত আপোনালোকে গৈ থাকিলে দেখা পাব সংগানেৰিয়া এজেন্সি তাৰ একেবাৰে সাইডতে আছে হকিনছৰ এখন দোকান আৰু হকিনছৰ দোকানখনৰ সাইডতে আছে বাজৰিয়া মার্কেট আৰু বাজৰিয়া মার্কেটৰ সন্মুখত আপোনালোকে ময়ূৰ মার্কেট বুলিও দেখা পাব সো এই বাজৰিয়া মার্কেটৰ এই গলিটোৱেদি যদি আমি সোমাই যাওঁ তেতিয়া ইয়াৰে ছেকেণ্ড ফ্লোৰত আছে জ্যোতি সিল্ক সেন্টার যিখন হৈছে হোৱালকুছি পাটৰ মেখেলা চাদৰৰ হোলসেলার আৰু ইয়াতে আপোনালোকে সুলভ মূল্যত পাটৰ কাপোৰ কিনিবলৈ পাব আৰু যদি কিবা অসুবিধা হয় তেন্তে স্ক্ৰীনত মই তেওঁলোকৰ নম্বৰটো দি দিছোঁ আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব ছাবস্ক্ৰাইবাৰ এগৰাকীক লগ পাই গ'লোঁ কি নাম তোমাৰ ওদালগুৰিত ঘৰ ন হয় নেকি থেংক ইউ বহুত ভাল লাগিলে লগ পাই আৰু তোমাৰো বিয়াৰ শুভেচ্ছা থাকিলে ধন্যবাদ সো ইয়া আপোনালোকে দেখা পালে তেওঁ আহিছিলে নিজৰ বিয়াৰ বজাৰ কৰিবলৈ বুলি আৰু তেওঁ ইয়াতে আহি নিজৰ মন পচন্দৰ কাপোৰযোৰ পাইছে তেওঁ বহুত ছেটিছফাইড হয় ইয়া তেওঁ ট্ৰাই কৰি চাই আছে একেলগে বহুত কেইযোৰ তেওঁ লৈছে কাপোৰ সো বিয়া বুলি ক'লে প্ৰথমতে মেইন ছেটৰ কথাই মনলৈ আহে এয়া মোকো তেওঁলোকে প্ৰথমে মেইন ছেটকে দেখাইছে ইয়াৰ তেওঁলোকৰ কালেকশ্যনসমূহ ইয়াৰ পৰাই বাছি বাছি তেওঁলোকে ধুনীয়াতকৈও ধুনীয়া কাপোৰযোৰ উলিয়াই মোক দেখুৱাইছে চ' লেটছ চি মোৰ পচন্দ হয়নে নহয় সেয়া তেওঁলোকৰ কালেকশ্যনসমূহ চাওকচোন কি যে ধুনীয়া নহয়নে প্লেইনতো আছে বুটা দিয়াও আছে ৰঙা আজিকালি যিহেতু ৰঙা বুটা দিয়াটো খুব ট্ৰেণ্ডিঙত চলি আছে চ' ব'লক চাওঁ আমি সকলোবোৰ এয়া কইনাৰ মেইন ছেটসমূহ মই দুযোৰমান গাত লৈ দেখাম বাৰু এই কাপোৰ কেইযোৰ যে দেখিছে এইকেইযোৰ মোৰ খুব পচন্দ হৈছিলে সেইকাৰণে এনেদৰে মেলি চাইছোঁ খুব বেছি ধুনীয়া লাগিছে আৰু চাওকচোন গোটেই চাদৰখনতে ইমান ধুনীয়া ৱৰ্ক কৰা আছে নহয় তেওঁ বোলো চাদৰখন বহুত লাইট ৱেইট হয় মানে এগৰাকী কইনাই আ অলংকাৰৰ সৈতে পুৰা হেভি হৈ থাকে তেনেস্থলত কাপোৰযোৰো যদি হেভি হয় তেতিয়া মেনেজ কৰিবলৈ অকণমান দিগদাৰ হয় কিন্তু ৱৰ্ক হেভিলি থাকিলেতো কাপোৰযোৰ হেভি হ'বই ডেফিনেটলি কিন্তু এই কাপোৰযোৰ বহুত লাইট ৱেইট হয় কেৰি কৰিবলৈ বহুত ভাল হ'ব পাটৰ কাপোৰৰ ক্ষেত্ৰত সদায় চিল্ক মাৰ্কটো টেষ্ট কৰা হয় যে চিল্ক মাৰ্ক আছেনে নাই কাপোৰযোৰত এয়া চাওকচোন তেওঁলোকৰ সকলোবিলাক কাপোৰতে আপোনালোকে শুৱালকুছিৰ চিল্ক টেষ্টিং লেবৰেটৰীৰ দ্বাৰা টেষ্টেড পাব কাপোৰযোৰ আৰু লগতে তেওঁলোকৰ এয়া চিল্ক মাৰ্কো আছে তো একো ডাউট কৰিব লগা নাথাকে হোলছেলাৰ হয় আৰু পিয়'ৰ পাটৰ কাপোৰহে ইয়াতে পাব আপোনালোকে এযোৰ চাওক আপোনালোকে যদি একেবাৰে চিম্পল এযোৰ বিচাৰিছে মেইন ছেট তেন্তে এযোৰ একদম পুৰা চিম্পল আৰু দেখিবলৈ বহুত বেছি ধুনীয়া চিম্পলত গৰ্জিয়াছ লাগিছে আৰু এইখিনি হৈছে পাৰি পাৰিখিনি লগাই দিয়াৰ পাছত আৰু উজ্জ্বলতা বাঢ়ি যাব কাপোৰযোৰা এয়া চাওক তেওঁলোকৰ সকলোবিলাক কাপোৰতে শুৱালকুছিৰ লেব টেষ্টেড কাপোৰ পাব আপোনালোকে আৰু পিয়'ৰ পাটৰ কাপোৰহে পাব এইযোৰ যে কিমান বেছি ধুনীয়া লাগিছে চাওকচোন এইযোৰ হৈছে টছ মুগাৰ হেভি ছেট আৰু গোটেই যোৰতে একদম ধুনীয়াকৈ গোল্ডেন ৱৰ্ক কৰা আছে
ৰিসেপশনৰ বাবে বহুতই বেছি ধুনিয়া আৰু জৰুৰত আপোনালোকে পিন্ধিব পাৰিব আৰু এইখিনি হৈছে ইয়াৰ পাৰিখিনি কিটো দেখিছে কালেকশনসবোৰ কিমান বেছি ধুনীয়া আৰু ব্রাইডাল কালেকশনে হয় সকলোবিলা আৰু মই এই কেজুৰ আপোনালোকক দেখাই দিছো ভালকে সাকসন এয়া সাকসন মই কেজুৰমান মেইন সেট আপোনালোকৰ সুবিধাৰতে ইয়াতে দেখাই দিছো সকলোবিলা হেভি ওয়ার্ক কৰা আছে আৰু কিছমান সিম্পলটো ৰাখিছো মই ইয়াতে আপোনালোকে চাই যদি কিবা পছন্দ কৰে তেন্তে তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰিব জ্যোতি সিল্ক সেন্টাৰত ও আৰু এটা কথা কবলৈ পাহৰিছিলোঁ নহয় তেওঁলোকে কাষ্টমাইজ অৰ্ডাৰো লয় দেই সো আপোনালোকৰ যদি কেনেবাকৈ মন পছন্দৰ কাপোৰযোৰ বনাবলৈ দিব বিচাৰে তেন্তে তেওঁলোকৰ নম্বৰটোত কল কৰি আপোনালোকে তেওঁলোকক অৰ্ডাৰটো দিব পাৰে আৰু তেওঁলোকে পিয়ৰ পাটৰ কাপোৰহে বনায় তাকো হেণ্ডলুমৰ সো আপোনালোকে একো চিন্তা কৰিব নালাগে ধুনীয়াকৈ আহি তেওঁলোকক অৰ্ডাৰ কৰিব পাৰিব আপোনালোকৰ বিশেষ দিনটো আৰু বিশেষ কৰিবলৈ ইয়াতে খুব ধুনীয়া ধুনীয়া কালেকশ্যনছ আছে ইয়াৰ কালাৰ চাওকচোন কিমান ধুনীয়া ধুনীয়া কালাৰছবোৰ এইবোৰ ৰিচেপশ্যন বা জোৰোণতো পিন্ধিব পাৰিব মই সকলোবিলাক এফালৰ পৰা দেখাই গৈছোঁ আপোনালোকক বৰ্তমান ট্ৰেণ্ডিঙত চলি থকা সকলোবিলাক কালাৰ আৰু সকলোবিলাক ডিজাইন ইয়াতে পাই যাব আৰু লগতে পাব ইউনিক ডিজাইনৰ কাপোৰ এয়া চাওকচোন কাপোৰবোৰৰ ডিজাইনবোৰ ইমান বেছি ধুনীয়া আৰু ইযোৰতকৈ সিযোৰ পৃথক হয় সঁচাকৈ বহুত বেছি ধুনীয়া ধুনীয়া কালেকশ্যনছ মইতো একদম অধিক মাজত পগলি কণাৰ নিচিনা অৱস্থা মোৰ মানে কোনযোৰ ল'ম কোনযোৰ নল'ম এনেকুৱা অৱস্থা চাওকচোন এইযোৰৰ যে কালাৰটো ইমান বেছি ধুনীয়া একদম মাইল্ড কালাৰ এটা আৰু এইযোৰৰ কথানো কি কম মানে সকলোকে পিন্ধিলে ধুনীয়া লাগিব বিয়াৰ বজাৰ বুলি কোৱাৰ লগে লগে কিমানখিনি খৰচা আহে আপোনালোকে হয়তো জানেই তেনেস্থলত যদি কাপোৰখিনি আপোনালোকে ধুনীয়া পিয়ৰ পাটৰ কাপোৰ আৰু তাতে হোলচেল প্ৰাইজত পাই যায় তেন্তে কইনা বা দৰা ঘৰখনে বহুখিনি সকাহ পায় বিয়া বুলিয়ে নহয় আপোনালোকে যিকোনো অকেজনৰ বাবে ইয়াতে কাপোৰ পাই যাব ইয়াতে ষ্টাৰ্টিং প্ৰাইচ মাত্ৰ 6,000 rupees 6,000 rupees এনেকুৱা নহয় যে একদম হেভি ৱৰ্ক কৰা কাপোৰ এযোৰ পাই যাব কিন্তু এনেকুৱা এযোৰ পিয়ৰ পাটৰ কাপোৰ পাব যিযোৰ হেণ্ডলুমত প্ৰস্তুত কৰা আৰু লগতে লেব টেষ্টেড আৰু চিল্ক মাৰ্ক থকা চ' 6,000 ডেফিনেটলি এযোৰ ভাল কাপোৰেই পাব আপোনালোকে মই এফালৰ পৰা সকলোবিলাক কাপোৰেই ট্ৰাই কৰি চালোঁ যিহেতু বিয়াৰ কথা ট্ৰাই কৰি চাবই লাগিব নে কি কয় তেওঁলোকো ইমান ভাল আছিলে তেওঁলোকৰ বিহেভিয়াৰো তেওঁলোকে এফালৰ পৰা মোক কাপোৰবোৰ দেখাই গৈছিলে আৰু কোনযোৰ কাপোৰে মোক ভাল লাগিব কোনটো কালাৰে ভাল লাগিব বা ট্ৰেণ্ডিঙত কোনটো আছে তেওঁলোকে সকলোবিলাক ধুনীয়াকৈ দেখাই দিয়ে আৰু প্ৰাইচ ৰেঞ্জবোৰো খুব ভাল হয় ইয়াতে পাটৰ কাপোৰসমূহ দেখিলে এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ পাটৰ আৰু টচ মুগাৰ গামোচা যিটো দৰাৰ কাৰণে লাগে সেইখিনি কালেকশ্যনো আপোনালোকে ইয়াতে পাই যাব চ' দেখাইছোঁ আৰু গামোচাৰ কালেকশ্যনো আপোনালোকক দেখাই আছোঁ এইখন হৈছে পিয়ৰ টচৰ ট্ৰেডিশ্যনেল ফুলৰ গামোচা চাওকচোন কিমান ধুনীয়া লাগিছে জাপি ফুল আছে আৰু এইখন হৈছে পিয়ৰ পাটৰ গামোচা ইয়াতে গোটেই গামোচাখনতে হেভি ৱৰ্ক কৰা আছে চাওকচোন কিমান বেছি ধুনীয়া লাগিছে নহয়নে এয়া গুণা ৱৰ্ক কৰা আছে আৰু লগতে সূতাৰ চাওকচোন বহুতেই বেছি ধুনীয়া আৰু দৰাৰ বাবে একদম পাৰ্ফেক্ট এখন গামোচা গৰমত পুৰা একদম অৱস্থা বেয়া হৈ গৈছে ওৱান জিৰ' এইটহে মাতিব লাগিব নে কোৱা নাই এই গ্ৰীণ কালাৰটো তুমি মোক গিফ্ট কৰিবা বুলি চকুৰে কিবা জলক টপক দেখিছো কানেৰেও নুশুনে চকুৰেও নেদেখে মোটামানবোৰ এনেকুৱা
আজি অলপমান বজাৰ কৰিলোঁ বিয়াৰ বজাৰ এতিয়া দাদাৰ লগত অকণমান কথা পাতো আহকচোন দাদা আপোনালোকৰ লোকেশ্যনটো অকণমান বুজাই দিয়ক আমাৰ ৰাইজৰ সুবিধাৰ্থে আমাৰ ফেন্সি বজাৰৰ মেইন চাৰিআলি যে আছে হয় তাৰ পৰা আহি আপোনাৰ চাংগান এৰিয়া পাব চাংগান এৰিয়া পাৰ হৈয়ে বাজৰীয়া মাৰ্কেট পাব আপোনাৰ ছেকেণ্ড ফ্ল'ৰ বাজৰীয়া মাৰ্কেটৰ ছেকেণ্ড ফ্ল'ৰ মই বাৰু ডেছক্ৰিপশ্যনত আপোনালোকক মানে এড্ৰেছটো দি দিছোঁ আৰু ধুনীয়াকৈ আপোনালোকে আহিব পাৰিব লোকেশ্যনটো মই পূৰা ধুনীয়াকৈ মেনশ্যন কৰি দিছোঁ আৰু দাদা ইয়াতে আপোনালোকৰ পিয়ৰ যোনটো পাঠ হয় সেইখিনি পায় ন হয় দাদা আপুনি আমাৰ ৰাইজৰ কাৰণে কিবা ক'ব বিচাৰিব নেকি যে আমাৰ ইয়াতে আহিব আমাৰ পিয়ৰ কোৱালিটি লেটেষ্ট পিয়ৰ কাপোৰে পাব হয় হলমাৰ্ক থকা কাপোৰ ন আৰু কিবা ডিছকাউণ্ট থাকে নে ফিক্স প্ৰাইচ হয় ফিক্স প্ৰাইচ হলছেল হয় হোলচেল হোলচেল বুলি ক'লে আপোনালোকে জানেই যে ফিক্সেই থাকে তাত আৰু দাম কমাবলগীয়া নাথাকে মাৰ্কেটত যিমান প্ৰাইচ থাকে তাতকৈ বহুখিনি কম দামত হোলচেলত আপোনালোকে ইয়াৰ পৰা কাপোৰ ল'ব পাৰিব যিহেতু এতিয়া বিয়াৰ বতৰ আহি আছে হয় নাই বিয়াৰ বতৰ আহি আছে আপোনালোকে আহিব দাদাহঁতৰ পৰা জ্যোতি চিল্ক চেণ্টাৰ ইয়াতে আহি বাজৰীয়া মাৰ্কেট ছেকেণ্ড ফ্ল'ৰ ইয়াতে আহি আপোনালোকে কাপোৰ ল'ব পাৰিব মোৰতো বহুতেই বেছি ভাল লাগিলে কাপোৰখিনি খুব ধুনীয়া আৰু মই ফুল্লি ছেটিছফাইড থেংক ইউ দাদা ভাল লাগিলে আৰু দাদা আপোনালোকৰ নাম্বাৰটো মই তলৰ স্ক্ৰীণত দি দিছোঁ ৰাইজে যদি আহিব বিচাৰে আপোনালোকে ডেফিনেটলি সেই নাম্বাৰটোত কণ্টেক্ট কৰি আহিব পাৰিব এইখিনি কাপোৰ ল'লোঁ আৰু এখেতৰ বোলে পইচা নাই সেইকাৰণে মোক মাত্ৰ কেইটামান কাপোৰ বাৰু যি কি নহওক পাছলৈতো লৈয়ে থাকিম নে কি কয় আজিৰ ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে আৰু দোকানখনৰ বিষয়ে বা যিকোনো কাপোৰৰ বিষয়ে যদি কথা জানিব বিচাৰে তেন্তে আপোনালোকে কমেণ্ট কৰিব মই সকলোৰে ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ আজিলৈ আহিছোঁ পুনৰ এটা নতুন ব্লগৰ সৈতে লগ হ'ম যিহেতু বিয়াৰ বজাৰ কৰি আছোঁ বিয়াৰ ব্লগবোৰেই দি থাকিম সকলোৱে চাই থাকিব আৰু মৰম দি থাকিব যদি আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰোঁতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোক ন'টিফাই হৈ যায় আজিলৈ আহিছোঁ পুনৰ লগ পাম এদিন নতুন ব্লগৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকিব কুশলে থাকিব বাই বাই